চাওক আমি ধাৰাবাহিকভাৱে দেখুৱাই আহিছোঁ যোৰহাট জিলাৰ বান পৰিস্থিতি আজি যদিও ব্ৰহ্মপুত্ৰত সামান্য পানী কমিছে কিন্তু যিসমূহ বানাক্ৰান্ত এলেকা সেই এলেকাত আজিও কিন্তু যি বানৰ যি ভয়াৱহতা সেই ভয়াৱহতা হ্ৰাস পোৱা নাই পৰিয়ালসমূহৰ মাজত যিসমূহ বানাক্ৰান্ত ৰাইজ সেই ৰাইজসমূহৰ ৰাইজসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈ আছে শ শ পৰিয়াল আজিও পানীৰ তলত আছে বহু লোকৰ ঘৰৰ মুধচৰ ওপৰে এতিয়াও পানী বাগৰি আছে আৰু একেদৰে যদি কওঁ যে যিসমূহ পৰিয়ালে বানৰ এই যি পলয়ংকৰী বান্ধ সুদীৰ্ঘ তেত্ৰিছ বছৰৰ মূৰত যিটো বান্ধ হৈছে ঊনৈছশ একানব্বৈ চনত এই যি বৃহৎ বান্ধ হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত এইবাৰৰ এই আহাৰমহীয়া বান্ধ আৰু এই বান বানটোৰ সৰ্বত্ৰ ক্ষতিগ্ৰস্ত হৈছে মূলতঃ তিয়ক ৰাজচক্ৰ আৰু পূৱ যোৰহাট ৰাজচক্ৰৰ প্ৰায় চল্লিছখন গাঁৱৰ লোক এই বানত আক্ৰান্ত হৈছে আৰু আমি যদি এই মুহূৰ্তত আপোনালোকক এটা আপডেট দিব বিচাৰিছোঁ যে এই বানৰ যি আচলতে ভয়াৱহতা এই ভয়াৱহতাত সকলো পৰিয়ালৰে কিন্তু বিস্তৰ ক্ষতিসাধন হৈছে বহু পৰিয়ালে নিজৰ ঘৰৰ সকলো বস্তু বানৰ বুকুত এৰি দি ব্ৰহ্মপুত্ৰৰ সোঁতৰ বুকুত এৰি দি সকলো এৰি থৈ তেওঁলোকে কেৱল মাত্ৰ নিজৰ জীৱন বচোৱাৰ দৰে পৰিস্থিতিৰ উদ্ভৱ হৈছে কিন্তু অতি দুৰ্ভাগ্যজনক কথা আমি পুৱাৰ ভাগতো এই কথাটো কৈছিলোঁ যে যিসকল বানাক্ৰান্ত সেই বানাক্ৰান্ত ৰাইজক যোৰহাট জিলা প্ৰশাসনে যেনেধৰণে সহযোগিতা কৰিব লাগিছিলে বা যিসকল যেনেধৰণে সাহায্য বিতৰণ কৰিব লাগিছিলে সেই সেয়া কিন্তু এই পৰ্যন্ত নকৰাৰ বিভিন্ন প্ৰান্তত অভিযোগ উত্থাপন হৈছে এটোপি খোৱাপানীৰ কাৰণে হাহাকাৰ কৰিব লগা হৈছে নাই এমুঠি চাউল নাই কোনো আচলতে খোৱা বস্তু তাৰ পিছত কেনেধৰণে আচলতে তেওঁলোকে জীৱন কটাইছে সেয়া অতি দুৰ্বিসহ হৈ পৰিছে মই এই মুহূৰ্ততে জাজিমুখৰ পথৰ যি পুখুৰীপৰীয়া এলেকা সেই পুখুৰীপৰীয়া এলেকাৰ মই এটা পৰিৱেশ দেখুৱাম মাত্ৰ এটা ভেটি ওলাই আছে সেই ভেটিটোতেই প্ৰায় পাঁচশটাকৈ পৰিয়ালে ইয়াতে তেওঁলোকে যেনে তেনে কেৱল মাত্ৰ নিজৰ জীৱন বচাইছে বা পানী কালিৰে পৰা আপোনালোকৰ ঘৰৰ ভিতৰত পানী কালিৰে পৰা ঘৰৰ ভিতৰত কালিৰে পৰা পানী হৈ আছে অঁ একদম একেৰাহে হেৰি হৈয়ে আছে আৰু পানী আপোনালোক একেলগে আমাৰ এইটো ঘৰতে একেলগে মানে পাঁচ ছয়জনতকৈ বেছি পাঁচটা পৰিয়ালতকৈ বেছিহে হ'ব আমাৰ পাঁচজন বুলি কৈছোঁ আপোনাক আৰু প্ৰশাসনে কিবা কিবি খুৱাব অকণমান আগলৈ আহিব পাৰিলে সুবিধা হ'ব ইয়াতে আপোনালোকৰ প্ৰশাসন আহিছেনে প্ৰশাসনৰ লোক আমাৰ প্ৰশাসনৰ লোক একোৱে পোৱা নাই আমি আমাৰ ইয়াত পানী হৈছে নাই হয় একো কটা কোনো কোনো সুবিধা কোনেও আমাক দিয়াও নাই আমাক সোধাও নাই আজিলৈকে

মই মই যিটো ভেটিত তেওঁলোক আছে মই অকণমান মোৰ সতীৰ্থক সেই সেই আচলতে মই দেখুৱাবলৈ চেষ্টা কৰিব কৰিম যে এই ঘৰটো কেৱল মাত্ৰ চৌদিশে সাগৰ সদৃশ পৰিৱেশ আৰু তাৰ মাজতেই এইসকল লোকে যেনে তেনে কেৱল মাত্ৰ এই ভেটিটোৱে ওলাই আছিলে আৰু ইয়াতেই সকলোৱে ইয়াতে আছে কিন্তু তেওঁলোকৰ যি আচলতে খাদ্য খাদ্যৰ চৰম সংকটত পৰিছে আৰু সকলোৱে কিমান পৰিয়াল আছে আপোনালোকৰ এই এলেকাটোত কিমান পৰিয়াল আছে আমাৰ এতিয়া এইটো চুবুৰীত আপোনাৰ প্ৰায় পোন্ধৰশমান মানুহ আছে এই চুবুৰীটোত পুখুৰী পৰিয়াল এইটোৱে আপোনাৰ এই পানীটোতো পৰহিৰ পৰাই সোমালে সোমোৱাৰ পিছত এতিয়া নাও চাও নাই বা কোনো ব্যৱস্থা নাই এতিয়া ৰাস্তালৈ যাব নোৱাৰি বা ৰাস্তাইও আপুনি যাব নোৱাৰে তিয়নি নৰয় এতিয়া মানুহ মানে সমস্যা হৈছে আৰু বিশেষকৈ ৰিলিফ চিলিফ বোলে চৰকাৰে কোনো ব্যৱস্থা কৰাই নাই নে কি নাই এতিয়ালৈকে কোনো খাবলৈও পোৱা নাই দিয়া কি নাই আৰু গৰুবোৰৰ গৰু ছাগলীটো বিৰাট সমস্যা এই গৰু ছাগলী দানা পানী একো নাই এতিয়ালৈকে কোনো যোগাযোগো নাই আপোনালোকৰ গৰু ছাগলীবিলাক উদ্ধাৰ কৰিব পাৰিলে উদ্ধাৰ কৰিলোঁ দুই চাইদে হয়তো কাৰোবাক কাৰোবাৰ ছাগলী মৰিলে আৰু এতিয়া সেই কলহুৰ সাজি সাজি ছাগলীবোৰ পদত ৰাখিছে এতিয়া সেই কিতাপ পত্ৰ ল'ৰা ছোৱালীবোৰ দুই এটা তিতিছে পৰি মেলি পদটোলোঁতে লৰালৰি যে মানুহবিলাকৰ এতিয়া গৰু ছাগলী বচাবনে পানী যেনেদৰে বাঢ়িছে নাই অন্য মানে আপোনাৰ হেৰি কৰিব বেলেগ সম্পত্তিৰ কথা চিন্তা কৰিব সেইবোৰ কৰোঁতে মানে এতিয়া আপোনাৰ গৰু ছাগলীও এৰিব নোৱাৰে ভিতৰৰ বস্তুও এৰিব নোৱাৰে মানুহৰ অৱস্থা একবাৰ তথৈ বছ হৈ গৈছে মই অকণমান অকণমান এটা দৃশ্য দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ মোৰ সতীৰ্থক যে তেওঁলোকৰ যিহেতু ইয়াতে চৌদিশে যদিও পানী কিন্তু তেওঁলোকে খোৱা পানীক লৈ যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে কেনেধৰণে চাওক এনেধৰণে টিঙৰ পৰা টিঙত যিহেতু ওপৰৰ পৰা ধাৰাসাৰ বৰষুণ দি আছে আৰু সেই বৰষুণৰ পাণ পানীকেই সংগ্ৰহ কৰিছে খোৱা পানী হিচাপে ব্যৱহাৰ কৰিবলৈ আৰু আপোনালোকৰো একে অৱস্থা আপোনালোকৰ একে অৱস্থা একে অৱস্থা মানে মই এতিয়া এইকেইদিন ডাঙৰ সমস্যাত পৰিলোঁ ছোৱালীজনী শান্তি হ'ল চাহিনাকাৰ হ'বলগীয়া হ'ল ৰাইজ আহিব পৰা সুবিধা নাই অৰ্থ এই ওচৰৰ যিকেইজন কোট খাই আছো সেইকেইজনে গাটো ধুৱাই সামৰিবলগীয়া হৈছে কলগছৰ ওপৰত গা ধুওৱা হৈছে আৰু চাউল পাতো নাই ভঁৰালত যদিও ধান আছে আমি উলিয়াই ৰ'দাই গোটাই খাব পৰা নাই ভঁৰাল ঘৰ ডুবিছে নেকি ভঁৰাল ঘৰো ডুবি আছে বাঁহৰ ভঁৰাল ঘৰহে ডুবি আছে আৰু চব এতিয়া মানুহ উঠিলেই কিবা দি বহি যায় পৰি যাব সেইটো কাৰণে মানুহো উঠা নাই ধানো উলিওৱা নাই খোৱা বোৱা একো ব্যৱস্থাই নাই ৰাতি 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 খাবলৈ কিবা পালেনে একো নাই ৰাতি খাবলৈ একো নাই আৰু চাহকণ যেনে তেনে জুই ধৰি জুই ধৰিছোঁ যদিও মানে তলৰ পৰা পানী ওলাই নুমাই গৈছে যেনে তেনে বনাই আৰু চাহ অকণ খাই আৰু শুইছোঁ শুবলৈও মানে অকণমান ভয়হে হৈছে বিচনাবোৰ বহি বহি গৈছে এয়াই হৈছে বানাক্ৰান্তৰ মৰ্ম বেদনা কিন্তু এইসকল লোকৰ যি আচলতে এই যি প্ৰকৃতিৰ তাণ্ডৱ মিলা বুলি কৈছোঁ যে প্ৰলয়ংকৰী ব্ৰহ্মপুত্ৰৰ বান এই বানে সকলোকে চুই গৈছে আৰু এইসকল লোকক যে তেওঁলোকৰ যি আচলতে খাদ্য সংকট এই খাদ্য সংকটৰ সমান্তৰালভাৱে যে যিসকল এই পৰিয়ালসকল কিন্তু কেৱল মাত্ৰ গোধন পশুধন বা কৃষিৰ ওপৰত নিৰ্ভৰ কৰি চলা লোক কিন্তু এইসকলৰ এতিয়া পশুধনো চৰম খাদ্য সংকটত পৰিছে কেনেও অকণমান ওখ স্থান নাই ভূৰৰ ওপৰত ৰাখিছে গৰু ছাগলী তেনে এক পৰিস্থিতিৰ উদ্ভৱ হৈছে কেৱল মাত্ৰ চৌদিশে এতিয়া হতাশাৰ হাঁহ সমুনীয়া যি এপত বস্তু আছিল সেই বস্তু কিন্তু বানত সকলো তল গৈছে আনকি ভঁৰাল ঘৰটোৰ বানত তল গৈছে যাৰ পৰিণতিত এতিয়া এইসকল লোকে ভৱিষ্যতক লৈ তেওঁলোকে কেনেকৈ জীয়াই থাকিব সেই প্ৰকৃতি তাৰ চিন্তাতে তেওঁলোক কিন্তু এতিয়া দৰিদ্ৰ ৰজনী কটাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে